गृह निर्माण कार्य आदि क्षेत्र समस्त कर्मकर्ता द्वारा कर वाचनम मंगल मंत्रेण पठयः सफल हजुर हाथ जोड़ भगवान आज आम गोर्खा सात घंटार अधिवेशन संगति राखि आम पूर्वांचल गोर्खा उत्सव नॉर्थ ईस्ट फेस्टिवल आम आगे गई आज तार प्रथम दिन कार्यसूची अलग आगते आम लाइखुटा परम्परागते आम स्थापन करलो गति के 24, 25, 27, 27 तारिखे आम नॉर्थ ईस्ट फेस्टिवल लगते गोर्खा छात्र संघर अधिवेशन आम आयोजन करूँ खूब उलह मालह आग्रह आमार लड़ाबिलाक बा गोर्खा छात्र संघर लड़ाई हक बा जी हकल गोर्खा समाज व्यक्ति हकल आसे तेखेत हकले आमाक सहयोग आगबढ़ाइछे गति के तेखेत हकलक मय एखिनिते एटा कथा कब लौ आपनलोके हकलु हदल बोले सहयोग करक आमाक हाय सहयोग आगबढ़ाक गति के आमि भाबु हे महोत्सव एबार आमि गुवाहाटीत आयोजन करिछु सेकेंड महोत्सव जोबार आमि তার আগৰ 2-3 বছৰ আগত আমি ডিগবৈ তিনিচুকীয়া ডিষ্ট্ৰিক্ট ডিগবৈত আমি কৰিছিলোঁ তাতে দ্বিতীয়বাৰ আমি খানাপাৰাত উদযাপন কৰিব লৈছোঁ গতিকে আমি ভাবোঁ যি হয় সহযোগিতা আমি লাভ কৰিছোঁ ইতিমধ্যে খুব সুন্দৰকৈ আমি সাজি পাৰি উলিয়াবলৈ সক্ষম হৈছোঁ গতিকে ভাবোঁ মই এই ছাত্ৰ গোৰ্খা সন্থাৰ অধিৱেশন আৰু গোৰ্খা মহোৎসৱ আমি খুব সুন্দৰভাৱে পালন কৰিম বুলি আশা ৰাখিছোঁ চাওক গোৰ্খা ছাত্ৰ সন্থাৰ ইয়াত আমাৰ কেন্দ্ৰীয় অধিৱেশন হয় তে আমাৰ অসমৰ গোটেই গাঁও আঞ্চলিক যিমান আছে সকলোৰ পৰা আমাৰ প্ৰতিনিধিসকল আহিব কমেও আমাৰ কৰ্মকৰ্তাসকল 15-20 হাজাৰ আমাৰ ইয়াত এই খানাপাৰা ফিল্ডত উপস্থিত হ'ব আৰু আমাৰ এই প্ৰতিনিধি সভাত আমাৰ গোৰ্খা জাতিৰ যিবিলাক সমস্যাসকল আছে সেই সমস্যাৰ বিষয়ে আমাৰ উপস্থাপন হ'ব ইয়াত আলোচনা হ'ব আৰু সিদ্ধান্ত গ্ৰহণ হ'ব গোৰ্খা ছাত্ৰ সন্থাৰ এটাই মূল ডিমাণ্ড আছে গোৰ্খা অটনমাস কাউন্সিল তাৰ ওপৰত আমি বহুত ধ্যান দিছোঁ আৰু আমি মাননীয় মুখ্যমন্ত্ৰীক তেখেতক অৱগত কৰাইছোঁ যে এইবাৰ তেখেতে আমাৰ মঞ্চৰ পৰাই 2 লাখ গোৰ্খাৰ উপস্থিতিত গোৰ্খা জাতিৰ কাৰণে গোৰ্খা অটনমাস কাউন্সিল ঘোষণা কৰক সদৌ অসম গোৰ্খা ছাত্ৰ সন্থা 17 সংখ্যক দ্বিবাৰ্ষিক অধিৱেশনৰ লগতে 2 সংখ্যক উত্তৰ পূৰ্বাঞ্চল গোৰ্খা মহোৎসৱ এইবাৰ দ্বিতীয়বাৰৰ কাৰণে আমি আচলতে খানাপাৰাত পাতিবলৈ লৈছোঁ ভেটেনাৰী ফিল্ডত খুব ধুনীয়াকৈ আয়োজনবোৰ হৈ আছে আমি আয়োজক মণ্ডলীৰ সভাপতি হিচাপে এইটোৱেই কথা ক'ম যে আজি লাইখুটা স্থাপন ইতিমধ্যে সম্পন্ন হৈ গৈছে আৰু 17 সংখ্যক আমাৰ ছাত্ৰ সন্থাৰ এই অধিৱেশনত বিভিন্ন জাতীয় জনগোষ্ঠীৰ সংগঠনক নিমন্ত্ৰণ জনোৱা হৈছে লগতে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি 27 তাৰিখে মুখ্য অতিথি হিচাপে আমি নিমন্ত্ৰণ জনাইছোঁ লগতে তেওঁক আমি গোৰ্খা জনগোষ্ঠীয় আমি এটা বঁটা প্ৰদান কৰা এটা ইতিমধ্যে আমাৰ সমিতিখনে সিদ্ধান্ত গ্ৰহণ কৰিছে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক দলবীৰ সিং লোহাৰ বঁটা বুলি যোৱাবাৰো আমি দিছিলোঁ আৰু এইবাৰো আমি ইতিমধ্যে দিয়াৰ এটা সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আৰু ঠিক তেনেধৰণে আমাৰ গোৰ্খা ফেষ্টিভেল পতাৰ কাৰণ এটাই আছে যে গোৰ্খা মহাজাতিৰ ভিতৰত বহু জাতিবোৰ আছে যেনেকৈ তামাং আছে ৰায় আছে লিম্বু আছে মগৰ আছে গুৰুং আছে ভুজেল আছে কামি চাৰ্কি গাইনে খচ মহাজাতি আছে খচত যেনেধৰণে আপোনাৰ আমাৰ কি বোলে উপাধ্যায়সকল আছে শৰ্মা ঠিক তেনেধৰণে আমাৰ ছেত্ৰীসকল আছে আৰু সন্যাসী আছে এইবোৰ চব মিলি আচলতে গোৰ্খা যাৰ নেকি নিজৰ নিজৰ ভাষা বেলেগ প্ৰতিটো জাতিৰ নিজৰ ভাষা আছে প্ৰতিটো জাতিৰ নিজৰ লিপি আছে সংস্কৃতি আছে সংস্কৃতিমূলক নৃত্য আছে লগতে তেওঁলোকৰ সাজ পোছাকো বেলেগ আৰু খোৱা বোৱাৰ ব্যৱস্থাও বেলেগ তো স্বত্বেও সকলোৱে মিলি আচলতে আমি গোৰ্খা জনগোষ্ঠী বুলি নিজকে পৰিচয় দিওঁ যেতিয়া অসম তথা উত্তৰ পূৰ্বাঞ্চলত বসবাস কৰা প্ৰতিটো জাতি জনগোষ্ঠী আমাৰ জাতিটোৰ ভিতৰত থকা যিখিনি হেৰিটেজবোৰ আছে কালচাৰেল হেৰিটেজবোৰ আছে বা খোৱা বোৱাৰ যিখিনি আছে সেইখিনি আচলতে আমি খানাপাৰাত এইবাৰ এক্সিবিশ্যন আকাৰ এটা দি সমস্ত
অসম তথা উত্তর পূর্বাঞ্চল বাকি আমার বিভিন্ন জাতি জনগোষ্ঠী আমি প্রদর্শন করব বিচার ঠিক আপনার জানে বড়ো রাইজে যে বড়ো ফেস্টিভেল করে আছে, রাভাসকলে রাভা ফেস্টিভেল করে, মিচিংসকলে মিচিং, কার্বিসকলে কার্বি, ডিমাসাসকলে ফেলকন ফেস্টিভেল করে আছে। ঠিক সমূহ আমার গোর্খা জনগোষ্ঠীর ভিতর যেখানে আমার সাংস্কৃতিকমূলক নৃত্য লগতে আমার খোৱা বোৱাৰ যেখানে পারম্পরিক আমার আছে সেইখানে প্রদর্শন হব। আর ইয়াত আমার বিশেষকে প্রতিটো আমার ডিপার্টমেন্ট মন্ত্রী বা আমার শুভাকাঙ্ক্ষীসকলক নিমন্ত্রণ জানাইছো। অসমৰ প্রায় আমি মন্ত্রীসকল মাতিছো, বিধায়কসকলক মাতিছো, তেওঁলোকক আমি বহুত সহায় সহযোগিতাও পাইছো। সব উদ্যোক্তা মণ্ডলীর আমার দায়িত্ব এটাই আছে, যেহেতু আপনাদের জানে যে সদৌ অসম গোর্খা ছাত্র সন্থার অধিবেশনটা আমি সকলমে পার করে দিব লাগে। লগতে অসম তথা উত্তর পূর্বাঞ্চলবাসী রাইজে কৈছে যে উত্তর পূর্বাঞ্চল নামাকরণে জনগোষ্ঠীটোর যেখানে সাংস্কৃতিকমূলক যেখানে আমার মানে এইবোর আছে সেইখিন আমি তাতে ধরে রাখার কারণে এই করব লাগে। তার কারণে আমার আসলে একমোডেশন হোক বা পেন্ডেল হোক বা খাওয়া বা ব্যবস্থা হোক বা থকা মেলার ব্যবস্থা অন্যান্য কামত খিনি আমি লাগি আছো। নিশ্চয় ছাত্র সন্থার নেতৃত্বসকলে মুখ্যমন্ত্রী ডাঙরিয়াক বা সরকারক তেওঁলোকে আমার জনগোষ্ঠীর যেখানে সমস্যা, শৈক্ষিক সমস্যা বা অন্যান্য সমস্যাবোৰ তেওঁলোকে অবগত করাব, কিন্তু আমার দায়িত্ব হৈছে আজি তারিখত আমার যেখানে প্রতিনিধি আহিব বা অতিথি আহিব বা রাইজ আহিব তেওঁলোকে ভালদরে আদর সাদর করা আর তেওঁলোকে ওয়েলকাম করা আর বিভিন্ন জাতি জনগোষ্ঠী যেটা আমার অতিথিসকল আহিব তেওঁলোকে ভালকে একমোডেশন করা আমি দায়িত্ব লৈ আমি কাম করে আছো। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।